ভাই। কবিতাৰ শিৰোনাম বাস্তৱ জীৱন। বেলেগে হহুৱাইছে আৰু তুমি হাঁহিছা, বেলেগে কন্দুৱাওঁতেওচোন তুমি কান্দিছা। কিয় কিয় তুমি নিজক নিৰ্ভৰশীল কৰিছা? সকলোকে বাৰে বাৰে নিজৰ কথা বুজাই নিজৰ সময়বোৰ নষ্ট নকৰিবা, কাৰণ তেওঁলোকে তোমাক সিমানহে বুজিব যিমান তেওঁলোকৰ বুজাৰ ক্ষমতা থাকিব। মুখেৰে মৰম আৰু মনৰ পৰা তোমাক ঘৃণা কৰিব। তুমি লগ পোৱা বহুতে হয়তো এটা মিঠা হাঁহিৰে এখন নাটক ৰচিব। বিপদ আহিলে তুমি অকলেই ৰবা, সফলতা পালে সকলোকে ওচৰতে পাবা। না হৰাটো জৰুৰী হয়, না জিকাটো জৰুৰী হয়। সকলোবিলাকতো জীৱনৰ খেল, যাক খেলাটো খুবেই জৰুৰী হয়। কেতিয়াও এইটো নাভাবিবা যে তুমি একোৱেই নহয়, আৰু কেতিয়াও এইটোও নাভাবিবা যে তুমিয়েই সকলো। কিন্তু সদায় এইটো ভাবিবা যে হয়তো তুমিয়েই সেইজন যাৰ ওপৰত এদিন সকলোৱে হাঁহিব, কিন্তু সিয়ে হয়তো ইতিহাসত সোণালী আখৰেৰে নিজৰ নাম লিখিব।